Hello dos. Hello dos. Hi. আজি আপোনালোকক MG কাৰ ড্ৰাইভ কেনেকৈ কৰে দেখুৱাম মই। MG কাৰ আপোনালোকে ভিডিঅ'টো চাই থাকিব। নিউ ভিডিঅ' আপোনালোকলৈ বনাই আনিম। আপোনালোকে আপডেট পাই থাকিব। ছাবস্ক্ৰাইবাৰ লাইক কৰি দিব, লগতে আৰু শ্বেয়াৰো কৰি দিব আপোনাৰ বন্ধু বান্ধৱীলৈকে। ছাবস্ক্ৰাইবাৰ লাইক কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইবাৰ লাইক কৰি দিব। এখন MG কাৰ হয়, দেখিছেনে? বেক কেমেৰা অন হৈ আছে। ছাবস্ক্ৰাইবাৰ লাইক কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ'টো গাড়ী কেনেকৈ MG কাৰ চলাব লাগে মই সেইটো অপশ্যন আপোনালোকক দেখুৱাই দিম। আপোনালোকে চাই থাকিব MG কাৰ ভিডিঅ'। চাওক। হাই, হেল্ল', এয়া চাওক। এইটো পি মানে এতিয়া পাৰ্কিঙত আছে, R মানে ৰিভাইজ, N মানে নিউট্ৰেল, D মানে গাড়ীখন আগলৈ যাব, S মানে মিডিয়াম। চাওক এতিয়া আৰত আছে নহয়। এতিয়া কেমেৰা দেখুৱাইছে, বেক কেমেৰা পিছলৈ যাব। হেণ্ড ব্ৰেকটো দবাই দিব লাগে। হেণ্ড ব্ৰেক আঁতৰি গ'ল। এতিয়া বেগলৈ যাব গাড়ীখন, দেখিছেনে? বেগলৈ গৈছে, দেখিছেনে? এতিয়া আপুনি এনত আনক, দেখিছেনে? এনত ছিগনেল আহিছে। এনত দিলে নিউট্ৰেল হ'ল। গাড়ীখন ডিত দিলে আপোনাৰ আগলৈ যাব আপোনালোকে, আৰু এছত দিলেকে আৰু গাড়ীখন এছত দিলেও যাব। ডিত দিলে ড্ৰাইভ হ'ব, গম পালেনে? এতিয়া পিত লগাই দিলোঁ আৰু হেণ্ড ব্ৰেক লাগি গ'ল। এইটো হেণ্ড ব্ৰেক লাগি গ'ল, দেখিছেনে গাইছ? ভিডিঅ'টো একচেপ্ট নকৰাকৈ সম্পূৰ্ণকৈ চাব, সকলোখিনি কথা বুজি পাব। MG কাৰ হয়, MG লগো আছে, MG লগো আছে। আৰু ইয়াৰ ইঞ্জিন চুইচ হ'ল আপোনাৰ, এইটো দেখিছেনে? এই বটনটো ষ্টাৰ্ট লেখা আছে, ষ্টাৰ্ট ষ্টপ। এইটো ষ্টপ কৰি দিলে গাড়ীখন ষ্টাৰ্ট বন্ধ হৈ গ'ল। এতিয়া লাইট ক'তো নজ্বলে আৰু লাইট বন্ধ হৈ গ'ল। চাওক, এতিয়া মই আকৌ চুই দিম ইঞ্জিন ষ্টাৰ্টত, গাড়ী অন হৈ গ'ল, লাইট জ্বলি গ'ল। এতিয়া আপুনি যাব পাৰে ডিঅ'ত লগাই পেলাই ধুনীয়াকৈ। ডিঅ'ত লগাইও দেখুৱাই দিম আপোনালোকক, চাব। ডিত লগালোঁ নহয়, ডিত এইটো ছিগনেল আহি গ'ল, ডিত ছিগনেল আহি গ'ল এইটো। এতিয়া গাড়ীখন যাব আগলৈ। হেল্ল' গাইজ, ভিডিঅ'টো ছাবস্ক্ৰাইবাৰ লাইক কৰি দিব। ভিডিঅ'টো ছাবস্ক্ৰাইবাৰ লাইক কৰিবলৈ নাপাহৰিব আপোনালোকে, আৰু আন এজনক শ্বেয়াৰ কৰি দিব। সকলোৱে চাওক, এনেকৈ নতুন ভিডিঅ' মই আপোনালোকৰ কাৰণে আপডেট কৰি থাকিম। আপোনালোকে ভিডিঅ'টো লাইক অৰ ছাবস্ক্ৰাইবাৰ কৰি দিব। ছাবস্ক্ৰাইবাৰ কৰিবলৈ নাপাহৰিব। সকলো আপোনালোকৰ কাৰণে নিউ আপডেট ভিডিঅ' মই আনি থাকিম। প্ৰতিদিনে আপোনালোকে নিউ ভিডিঅ' আপডেট পাই থাকিব। ছাবস্ক্ৰাইবাৰ লাইক কৰিবলৈ নাপাহৰিব। হেল্ল', এতিয়া চাওক গাড়ীখন আগলৈ যাব। ডিত আছে নহয়, এতিয়া গাড়ীখন আগলৈ যাব। দেখিছেনে? ভৰিৰ তলত এইপাত খালি অনলি 100 লিটাৰ আৰু ব্ৰেক, 100 লিটাৰ ব্ৰেক। দেখিছেনে? দেখিছেনে? গাড়ীখন গৈ আছে। টাৰ্ণিং লওঁতে সদায় আস্তেকৈ যাব। চাওক,
দেখিছে দেখিছেনে মই গৈ আছোঁ গাড়ীখনলৈ আপোনালোকক আজিলৈ ভিডিঅ'টো ইমানতে দেখুৱাইছোঁ আপোনালোক গাড়ীখন কেনেকৈ চলাব লাগে দেখিছেনে গৈ আছোঁ দেখিছেনে গাড়ীখন কাটি গৈ আছোঁ দেখিছে সদায় ষ্টিয়াৰিং এনেকৈ আপোনালোকে চিধা কৰি ৰাখিব ষ্টিয়াৰিং এনেকৈ চিধা কৰি ৰাখিব টায়াৰ ক্লিয়াৰ হৈ থাকিব আৰু পাহৰি নাযাব পিয়ত ডালিব পিয়ৰ ৰখাব লাগে এনেকৈ সদায় মই এতিয়া পিয়ৰ ৰখাই দিলোঁ এইটো পিয়ৰ ছিগনেল পিয়ৰ ৰখাই দিলোঁ এতিয়া গাড়ীখন নাযায় আৰু হেণ্ডব্ৰেক লাগি গ'ল এইটো হেণ্ডব্ৰেক লাগি গ'ল এতিয়া গাড়ীখন ক'তো নাযায় আৰু চাই লওক এয়া কিলা ব্ৰেক 100 লিটাৰ অনলি ব্ৰেক আৰু অনলি 100 লিটাৰ আছে ব্ৰেক 100 লিটাৰ দেখিছে গাইজ মনত ৰাখিব কথাটো ভিডিঅ'টো একচেপ্ট নকৰাকৈ সম্পূৰ্ণকৈ চাব আৰু লাইক শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইবাৰ কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইবাৰ লাইক কৰি দিব ছাবস্ক্ৰাইবাৰ যিমান কৰিব ভিডিঅ'টো আপোনালোকে মোৰ নতুন ভিডিঅ' আপডেট পাই থাকিব সদায় আপোনালোকে নতুন ভিডিঅ' আপডেট পাই থাকিব ছাবস্ক্ৰাইবাৰ লাইক কৰিবলৈ নাপাহৰিব আৰু আন এজনক আপোনালোকে শ্বেয়াৰ কৰি দিব সকলোৱে চাওক ভিডিঅ'টো ছাবস্ক্ৰাইবাৰ আৰু লাইক কৰি দিব আপোনালোকে ডেইলি মোৰ নতুন ভিডিঅ' আপডেট পাই থাকিব দেখিছেনে বাই বাই